গেছি, ভিডিওত ভালকে উঠা নাই কিন্তু এনেই। এনে চুক্তি ধুই আছিল আগতে, আগতে চুক্তি আছিল। আহি পালো, আহি পাই গা চা ধুলো, গা চা ধুই ভাত খাম ইতা। আহি থাকোঁতে মানে মোৰ মনটো বেয়া লাগি আহি আহি আছিল। তাৰপিছত হঠাৎ স্ত্ৰী এটা লোক পালো, লোকে বহুত ধুনীয়াকৈ মাতিলা, এনেকৈ চাইছে সেইখানে মাতিছে, মতাৰ পিছত কৈছে আমাৰ বোলে ভিডিঅ' চাওঁ, বহুত বেছি ভাল লাগি গ'ল। আৰু আৰু বহুত কিবা কিবি কথা পাতিলোঁ, বহুত বেছি ভাল লাগিল। আৰু সেইকাৰণে মনটো পূৰা ফ্ৰেছ ফ্ৰেছ লাগি গৈছে কথা পাতি, বহুত বেছি ভাল লাগিল কথা পাতি সঁচাকৈ। বহুত গৰম, সেইকাৰণে পাকঘৰত নাখাওঁ, ইয়াতে খাম। ঘুমাই আছিলোঁ, চেষ্টা কৰিব লাগিল, আগে গোটাই বিজ বিজি খুজিছে, সেইবিলাক গোটাই খুজিছে, বেজ বেজকৈ খুজিছে। চাওঁতে দেখা পালোঁ যে সেইডাল বিছা কৰিছে, বিছা এডাল পচি ওপৰৰ পেক তাই খুজিছিল, আৰু সেইখিনি কামুৰিছে। এই মই বিচাৰো ঐ সেইডাল, এই মই গোটেই বেজ বেজকৈ কা হেৰি আছোঁ, এইয়া সেই ফুলি গ'ল, সেই হা এইডাল এইডাল চাই আছোন, সৰু চাই বিচাৰ এডাল, সেইডাল বিচাৰ গোটাই এইগিলা সি ৰাখি দিলে। সেয়া মই যে কৈছিলোঁ খুজি আছে, খুজি আছে বুলি এইখিনি কাম উঠছে, কিটিংকে উঠছে কিটিংকে কামৰ মাৰিছে মোৰ ভৰি এইখিনিত, সেইখিনি এইখিনি কিটিংকে কামৰ মাৰিছে, এইখিনি এই হেৰি দিছে, এইটো এইখিনি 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 অকল শুনিছে, হেৰিডাল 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 আছে না, হেৰিডাল খুজি দিছে, গতিকে গাটো ধুই লওঁ আৰু। আৰু আমি কলগছৰ পৰা কলথোৰা আনি এনেকৈ মেৰাই লৈছিলোঁ, আৰু তেতিয়া ভাল হৈছিলোঁ, কিন্তু এতিয়া লবা নোৱাৰা কাৰণ গোটাই বৰষুণ চৰষুণ দি উঠিছে, গতিকে ই কিবা কেঞ্জেল গাছ এনেকৈ থাকিব পাৰে, সেইকাৰণে নলওঁ আৰু। গাটো ধুই লওঁ বাৰু, একে গোটাই বিজ বিজি গৈছে, একে ফুলি গৈছে, এইগিলা ইয়া পুরা ফুলে গেছি, ভিডিওত ভালকে উঠা নাই কিন্তু এনেই বড় বেহাকে ফুলে গেছি, এগুলো গোটা হাত সাত ইয়া এখানে এখানে তো গেছি, এগুলো হল এয়া গম পাওয়া হওয়া নাই, ইয়া একসাই মই এনে কৈ দিলো, এ মায়ে পাই এই বড়ি আকৌ হাঁকিলে হাঁহি দেখোন, তাতে মোকে হত কি আহিছা, খুব ভাগা লাগছে নাকি, কি কলি তাতে কি কলি, কি হৈছে কৈ গৈছে নেকি, কি বে দিছে নেকি এইগিলা, কি একে চকু গুজি আছে, মায়ে আকৌ কৈছে কলৰ বিউঠি, কলৰ বিউঠি কাজি ভৰি থাকো, চুক্তি কি কওঁ, আৰু পিছত কিয় ঘূৰি থাকা, হা কোৱা মায়ে এই এম বি শেষ কৰি যায়, মই ক'ত কৈছো, তই এডোখৰ কৰি থৈ গৈছা কি, ঘূৰি থাকা হে, আৰু এই ঘুমে থাকিলেও বা এনে হেৰি কৰি থাকিলেও তই ঘূৰি থাকা কিয়া, কেনেকুৱা লাগছে, হাগবা গৈছিলো ইতে, মই ভৰিত পানী কমিলেও মূৰৰ বিষ উঠে, পানী কমে কমকৈও খোৱা হৈছে জেগাকেইটা, সেইকাৰণে হৈছে কিজানি। ফুৰি আহিলোঁ, আহি ইতা চাহ অলপ খাওঁ, আৰু আমি লাল চাহ খাওঁ, আৰু লাল চাহ খাই বহুত বেছি ভাল পাওঁ। আজি কমেণ্ট কৰে কৈছে যে তোমালোকে লাল চাহ খাই বেছি ভাল পাওঁ নেকি, অঁ আমি লাল চাহ খাই বহুত বেছি ভাল পাওঁ, সেইটো কাৰণে লাল চাহ খাওঁ, গাখীৰ চাহ নাখাওঁ আমি, সেই চিনি নাপাওঁ হ'ল, সেয়া মানে উৰণ জাহাজে দেখাওঁ, এই নেট খায় ৰাতি নেট খায়, এই আন্ধাৰ ক'ত দেখাওঁ আকৌ,